হয়, আমাৰ যোৱাকালি ডিফলু নদীৰ দক্ষিণ পাৰৰ যিখিনি কম্পাৰ্টমেণ্ট আছিলে সেইখিনি কালি সুকলমে হৈ গ'ল, আৰু আজি আমাৰ ডিফলু ৰিভাৰৰ উত্তৰ পাৰৰ যিখিনি কম্পাৰ্টমেণ্ট আছে সেইখিনি ইতিমধ্যে ষ্টাৰ্ট হৈছে। চাইটিং যোৱাকালি বতৰ ডাৱৰীয়া আছিলে, গতিকে চাইটিং ডেফিনেটলি কম হৈছে, কাৰণ গড়ৰ ৰ'দৰ ওপৰত গড় নিৰ্ভৰ কৰে। যদি বতৰ ভাল হয় তেতিয়া গড়বোৰ বাহিৰলৈ ওলাই আহে, আৰু বতৰ বেয়া থাকিলে সাধাৰণতে কাঠনিৰ মাজত লুকাই থাকে। চ' গড় বিচাৰি উলিয়াত অকণমান অসুবিধা হয়। ইয়েছ, চেঞ্চাছটোৱে সংখ্যাটো একচুৱেলি বহুত ক্ষেত্ৰত নিৰ্ভৰ কৰে, তাৰ ভিতৰত বতৰো এটা কাৰণ। চ' বতৰৰ ওপৰতো সংখ্যাৰ নিৰ্ধাৰণৰ সংখ্যা কম বেছি হোৱাটো মানে সম্ভাৱনা থাকে। আজি পৰ্যটকৰ কাৰণে আমাৰ দক্ষিণ পাৰে ডিফলু দক্ষিণ পাৰে যিখিনি কেম্প অলৰেডি ইতিমধ্যে হৈ গ'ল, সেইটোত বাগৰি কহৰা বুঢ়াপাৰ খোলা থাকিব, অলি অগ্ৰাতলি পাৰ্টটো কমপ্লিটলি বন্ধ থাকিব, আৰু টুৰিষ্টৰ কাৰণে তিনিটা ৰেঞ্জ খোলা থাকিব, অনলি ফৰ জীপ চাফাৰী। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।